বিচাৰিছো এটা ডাঙৰ খবৰ কিয়নো আজিৰ দিনটোত সকলোতকৈ অপেক্ষা কৰি থকা সেই বিশেষ ক্ষণ আহি পৰিছে কিয়নো কিছু মুহূৰ্তৰ পিছতে ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ লগতে স্থানীয় সংবাদ মাধ্যমসমূহ 2024 বৰ্ষৰ যি লোকসভা নিৰ্বাচন আছিল এই লোকসভা নিৰ্বাচনৰ এক্সিট পোল প্ৰদান কৰিব ঠিক তেনেদৰে কিছু সময় পিছতে এনবি নিউজৰ ফালৰ পৰাও এক্সিট পোল প্ৰদান কৰা হ'ব কিন্তু তাৰ পূৰ্বে দিল্লীৰ মুখ্যমন্ত্রী অরবিন্দ কেজৰিৱালে এক্সিট পোল প্ৰদান কৰিছে আৰু দিল্লীৰ মুখ্যমন্ত্রীগৰাকীৰ মতে 2024 বৰ্ষত এন ডি এ মিত্রজোঁটৰ চৰকাৰ ইন্দি মিত্রজোঁটৰ চৰকাৰ আহিব নে নাহে তাৰ সম্পৰ্কত দিল্লীৰ মুখ্যমন্ত্রীগৰাকীয়ে কি জনালে এবাৰ আপোনালোকক জনাব বিচাৰিছো সবিস্তাৰে আৰু এই মুহূৰ্তত জনাব বিচাৰিছো এটা গুৰুত্বপূৰ্ণ খবৰ দিল্লীৰ মুখ্যমন্ত্রী কেজৰিৱালে দিলে এক্সিট পোল লোকসভা নিৰ্বাচনৰ এক্সিট পোল প্ৰদান কৰিছে দিল্লীৰ মুখ্যমন্ত্রীগৰাকীয়ে কেজৰিৱালৰ এক্সিট পোলত চৰকাৰ গঠন কৰিব ইন্দি মিত্রজোঁটে অৰ্থাৎ ইন্দি এলায়েন্সে গঠন কৰিব চৰকাৰ কেজৰিৱালৰ মতে ইন্দি মিত্রজোঁটে লাভ কৰিব 295 প্লাস আসন অন্যহাতে বিজেপিয়ে মাত্র লাভ কৰিব 220খন আসন বিজেপিয়ে মাত্র 220খন আসন লাভ কৰিব লগতে বিজেপি মিত্রজোঁট এন ডি এ গোটে লাভ কৰিব 235খন আসন ইন্দি মিত্রজোঁটে গঠন কৰিবলৈ গৈ আছে স্থিৰ আৰু শক্তিশালী চৰকাৰ এই সম্পৰ্কত ইতিমধ্যে অৰবিন্দ কেজৰিৱালে মন্তব্য কৰিছে সাংবাদিকক জনালে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালে কিয়নো ইতিমধ্যে জামিনত মুক্তি লাভ কৰি আছিল এগৰাকী দিল্লীৰ মুখ্যমন্ত্ৰী আৰু জামিন অন্ত পৰিব কাইলৈ আৰু কাইলৈ পুনৰ তিহাৰ জেললৈ যাব লাগিব এগৰাকী দিল্লীৰ মুখ্যমন্ত্ৰী কিন্তু তাৰ পূৰ্বে আজিৰ দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে এক্সিট পোল প্ৰদান কৰিছে আৰু এক্সিট পোল অনুসৰি ইন্দি মিত্ৰজোঁটে শক্তিশালী আৰু স্থিৰ চৰকাৰ গঠন কৰিবৰ কাৰণে সম্পূৰ্ণ সাজু বুলি দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে কিন্তু মই আপোনালোকক জনাব বিচাৰোঁ যে ইতিমধ্যে চৰকাৰ গঠন কৰিবৰ কাৰণে কোনো এটা দলে বা তেওঁলোকে মিত্ৰজোঁটভাৱে থাকি যদি চৰকাৰ গঠন কৰিব বিচাৰে তেন্তে মেজিক নাম্বাৰ ভাৰতৰ ক্ষেত্ৰত মেজিক নাম্বাৰ এটা দলে বা একাধিক দলে তেওঁলোকে মিত্ৰজোঁটভাৱে লাভ কৰিব লাগিব 272খন আসন আৰু ইয়াৰ ভিতৰত 272খন আসনৰ ভিতৰত মিত্ৰজোঁট অৰ্থাৎ ইন্দি মিত্ৰজোঁট চৰকাৰে 295 প্লাস আসন লাভ কৰিম বুলি কোৱাৰ বিপৰীতে বিজেপিয়ে অকলে মাত্ৰ 220খন আসন লাভ কৰিব বুলি তেওঁ জনাইছে লগতে এন ডি এ ফালৰ পৰা অৰ্থাৎ বিজেপি মিত্ৰজোঁট চৰকাৰৰ ফালৰ পৰা নেশ্যনেল ডেমক্ৰেটিক এলায়েন্সৰ ফালৰ পৰা মাত্ৰ 235খন আসন লাভ পাব বুলিহে এবাৰ দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে অৰ্থাৎ দিল্লী মুখ্যমন্ত্ৰীগৰাকীৰ পৰিসংখ্যা মতে বা তেখেতৰ যি চিন্তা বা তেখেতৰ যি ধাৰণা সেই ধাৰণা অনুসৰি যে 2024 বৰ্ষত ইন্দি মিত্ৰজোঁটে চৰকাৰ গঠন কৰিব অৰ্থাৎ 2024 বৰ্ষত বিজেপি চৰকাৰ নাথাকে মোদী চৰকাৰ নাথাকে তাৰ বিপৰীতে এবাৰ ইন্দি মিত্ৰজোঁটৰ চৰকাৰ হ'ব বুলি দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে কিন্তু তাৰ পূৰ্বে অসম লাইভ 24ৰ দৰ্শকসকলক আমি বিশেষভাৱে 2014 আৰু 2019 বৰ্ষৰ যি লোকসভা নিৰ্বাচনৰ যি পৰিসংখ্যা আছিল যি জয়লাভ কৰা বা পৰাজয় বৰণ কৰা যি কংগ্ৰেছৰ পৰা আৰম্ভ কৰি বিজেপিৰ পৰা আৰম্ভ কৰি তৃণমূল কংগ্ৰেছৰ পৰা আৰম্ভ কৰি তেওঁলোকৰ যদি যি আসন আছিল এই আসনৰ ক্ষেত্ৰত যদি চোৱা যায় তেন্তে আমি দেখা পাওঁ যে 2014 চনত বিজেপিয়ে মুঠ আসন জয়লাভ কৰিছিল 282খন আসন অৰ্থাৎ বিজেপিয়ে 2014 চনত জয়লাভ কৰিছিল 282খন আসন অন্যহাতে কংগ্ৰেছে লাভ কৰিছিল মাত্ৰ 46খন আসন অন্যহাতে বি এছ পিয়ে এখনো আসন লাভ কৰিবলৈ সক্ষম হোৱা নাছিল তৃণমূল কংগ্ৰেছে 2024 বৰ্ষত তেওঁলোকে লাভ কৰিছিল মুঠ আসন 34খন আসন 34 আসন তেওঁলোকে লাভ কৰিছিল আদাৰ্ছ অৰ্থাৎ অন্যান্য দলসমূহে লাভ কৰিছিল বা অন্যান্য প্ৰাৰ্থীসমূহে লাভ কৰিছিল 183খন আসন এয়া আছিল 2014 চনৰ পৰিসংখ্যা কিন্তু 2019 চনৰ যদি পৰিসংখ্যা চোৱা যায় তেন্তে 2019 চনত বিজেপিয়ে অকলে লাভ কৰিছিল 303খন আসন বিজেপিয়ে লাভ কৰিছিল অন্যহাতে কংগ্ৰেছে লাভ কৰিছিল 52খন আসন অন্যহাতে তৃণমূল বি এছ পিয়ে লাভ কৰিছিল 10খন আসন তৃণমূল কংগ্ৰেছে লাভ কৰিছিল 22খন আসন আৰু আদাৰ্ছ অৰ্থাৎ অন্যান্য যিসকল প্ৰাৰ্থী আছে তেওঁলোকে লাভ কৰিছিল 155খন আসন আৰু এয়া আছিল 2014 আৰু 2019 বৰ্ষৰ যি পৰিসংখ্যা আছিলে পৰিসংখ্যা জনালোঁ আৰু ইতিমধ্যে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে যে আচলতে এইবাৰ বিজেপিয়ে নহয় 2014 আৰু 2019 বৰ্ষত যেনেদৰে বিজেপিয়ে অকলে চৰকাৰ গঠন কৰিছিল বা মিত্ৰজোঁটত থাকি চৰকাৰ গঠন কৰিছিল কিন্তু এইবাৰ বিজেপিৰ চৰকাৰ নাহে বা ইন্দি এলায়েন্সৰ চৰকাৰ নাহে নেশ্যনেল ডেমক্ৰেটিক এলায়েন্সৰ চৰকাৰ নাহে এইবাৰ
ইন্দি মিত্রজোঁটৰ চৰকাৰ আহিব বুলি দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে জনাইছে। অৰ্থাৎ য'ত দিল্লী মুখ্যমন্ত্ৰীগৰাকীৰ পৰিসংখ্যা অনুসৰি তেখেতৰ ধাৰণা অনুসৰি 295 প্লাছ আসন লাভ কৰিব ইন্দি মিত্ৰজোঁটে, য'ত 252খন আসন লাগে ত'ত 295খন যদি আসন লাভ কৰে ইন্দি মিত্ৰজোঁটে তেন্তে চৰকাৰ গঠন কৰিব দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীৰ মতে। আমি এবাৰ আপোনালোকক পোনে পোনে দিল্লীৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কি ক'লে সেয়া আপোনালোকক পোনে পোনে দেখুৱাব বিচাৰিছোঁ। তেখেতৰ এক্সিট পোল কি আছিল, কি আয়া হয় কি ইণ্ডিয়া গঠবন্ধন কো 295 প্লাছ সীটছ মিল ৰহী হ্যাঁ, বিজেপি কো 220 কে কৰিব সীটছ মিল ৰহী হ্যাঁ, আৰু এনডিএ যো বিজেপি কা গঠবন্ধন হে উনহেঁ 235 কে কৰিব সীটছ মিল ৰহী হ্যাঁ। তো ইণ্ডিয়া গঠবন্ধন আপনে দম পে স্থির और मजबूत सरकार बनाने की दिशा में बढ़ रहा है। यानी प्रधानमंत्री का चेहरा तो चार तारीख को डिसाइड होगा। जयराम रमेश ने कहा है कि जिसके लिए पूरी जिंदगी भी जेल में रहना पड़े मंजूर है, चिंता मत। क्या आया है